মঠাউৰি পা বানপানী যোৱাবাৰো মই চাইছিলোঁ, কিন্তু আমি এবছৰ মঠাউৰি কৰিব ইয়াত নোৱাৰিলোঁ। কিন্তু ইয়াত পানী য'ৰ পৰা আহি ওলায়, আচলতে বগৰীবাৰী আৰু ননৈ এই মঠাউৰিকেইটা ভাঙি ইয়াত পানী আহিছিলে। আমি তাত কাম খুব ভালকৈ কৰিছোঁ আৰু চব ঠিকে থাকে থাকিলে ইয়াত এইবছৰ হয়তো তাতে ব্ৰিজ হ'ব নালাগে, কিন্তু পৰৱৰ্তী সময়ত ইয়াতে কলাজল নদীৰ দুইপাৰে মঠাউৰি বনাব লাগিব। এইবছৰৰ পৰা কাম আৰম্ভ কৰিম, মানে এই ফাইনেন্সিয়েল ইয়েৰৰ পৰা, এপ্ৰিল মাহৰ পৰা যি ফাইনেন্সিয়েল ইয়েৰ আৰম্ভ হ'ব, তাৰপৰা আমি দুটা ফেজত কলাজল নদীত মঠাউৰি বনাবলৈ কাম আৰম্ভ কৰিম। দেখিবলৈ পোৱা গৈছে যে বাৰিষা সমাগত, গতিকে মঠাউৰিক লৈ ৰাইজ শংকিত, মঠাউৰিক লৈ ৰাইজ শংকিত হ'ব লগা নাই। যোৱাবাৰ যি যি ভাঙিছে, ভাঙা অংশবিলাকত চবতে ব্ৰিজ ক্ল'জ হৈ গ'ল। আগতেতো আগতে তেনেকৈ নহৈছিলে, কিন্তু এইবাৰ আমি যিখিনি যোৱাবাৰ ভাঙিছিল 26টা মঠাউৰিত 41টা ব্ৰিজ হৈছিলে, আৰু ব্ৰিজ পৰ্চনখিনি আমি টেম্পৰেৰী ৱৰ্কটো লগত লগত কৰিছিলোঁ। এতিয়া পাৰ্মানেণ্ট ৱৰ্ক চলি আছে, 60-65-70% কাম হৈছে। আৰু আমাৰ দুমাহ আছে বানপানীলৈকে, দুমাহততো একমাহ আমি ৱৰ্কিং ডেজ পাওঁ, মানে মাজে মাজে এতিয়া বৰষুণ পৰিব, গতিকে সকলোতে আমাৰ ব্ৰিজ পৰ্চন, আকৌ কৈছোঁ ব্ৰিজ চোৱা জেগাখিনিতো কমপ্লিট হৈয়ে গ'ল, কিন্তু আমি নতুনকৈ এটা কাম কৰিলোঁ এইবাৰ। এতিয়া বগৰীবাৰী আমাৰ যিটো জেগাত, আমাৰ দুটা জেগাত ব্ৰিজ হৈছে, সেই দুটা জেগাত অকল ব্ৰিজ ফিল আপ কৰা নাই, সেই দুটা জেগাৰ যিখিনি ভঙা অংশ সেইখিনি অকল সম্পূৰ্ণ কৰা নাই, গোটেই মঠাউৰিটোৱে কৰিছোঁ। কিন্তু য'ত য'ত ভাঙিছিল সেইখিনিতো অলৰেডি মৰা হৈ গ'ল, গতিকে চিন্তা কৰিব লগা নাই। কিন্তু এটা দুখ হয় যে অসমত ভয়াৱহকৈ হয়, আমি যিমান পাৰোঁ চেষ্টা কৰি আছোঁ, এইটোতো ক'বলৈ অসম্ভৱ যে কোনো ধৰণৰ চিন্তা নাই, মই কোনো ধৰণৰ চিন্তা নাই বুলি ক'বলৈ দিগদাৰ। কিন্তু মঠাউৰিসমূহ ঠিকে আছে, যদি বৰষুণৰ পৰিমাণ বহুত হৈ যায় তেতিয়া অলপ কষ্ট হয়, কিন্তু মঠাউৰি এই মুহূৰ্তত ঠিক আছে, ভালদৰে লক্ষ্য কৰি আছোঁ।